আছিলুং এজনীও নাপালুং ঘৰলৈ আহি মই নিমখ ভাত খাই দিলুং এজনী ছোৱালী বহুত ভাল পাইছিলুং এটালে পলাই গ'ল এচুমানে পালুং হেনো দিনে ধৰি মদ খাব শিকিলুং ভাং খাব শিকিলুং আনৰে চকুতে বেয়া ল'ৰা হ'লুং মই কলেজলৈ গৈছিলুং ডাঙৰ মানুহ নহ'লুং ঘৰলৈ আহি মই খেতিতে ধৰিলুং আকৌ এজনী ছোৱালীৰ প্ৰেমতে পৰিলুং তাই হেনো প্ৰফেচৰ পাছতহে গম পালুং হেনো দিনে ধৰি মদ খাব শিকিলুং ভাং খাব শিকিলুং আনৰে চকুতে বেয়া ল'ৰা হ'লুং বেয়া ল'ৰা হ'লুং তামাম গান গাই দিছে দেখোন পাটনাই আমাৰ ৰাতুল মহন্ত এই গানটো বিৰাট ভাল পায় সেইটো কাৰণে গাইছো তাৰ চইচ কিন্তু মই মানি গৈছো তিনি চাৰিবাৰ প্ৰেমত পৰা গান নহ'লে সি ভালেই নাপায় কিয় তুমি কি ডাঙৰ কথা হ'ল তই দেখোন সদায় প্ৰেমত পৰি থাকা আহা বেলেগ তুমি কথাটো বুজি পোৱা নাই মই সদায় এজনীহে প্ৰেমত পৰোঁ কিন্তু সি সদায় তিনি চাৰিজনী প্ৰেমত পৰে তাৰমানে সি মোৰ গুৰু হয় কি কৈছা পাটনাই তোৰো কোনোবা গুৰু হ'ব পাৰে সেইটোতে আচল কথা এইখন পৃথিৱীত বহুত মানুহ আছে যোনবিলাক মানুহৰ পৰা মই প্ৰেৰণা লৈছো আৰু তেখেত সেই মানুহকেইজনৰ মাজৰে এজন কি কৈছা পাটনাই তোৰ চৌ ওপৰৰ মালা এখন পৃথিৱীত আছে সেইটোতে আচল কথা বন্ধু এইখন পৃথিৱী গোটেই ওপৰৰ মালা দিয়ে ভৰপূৰ যোনফালে তুমি চকু ঘূৰাই নোচোৱা কিয় চবফালে মাল মাল আৰু ওপৰৰ মাল কোনে পাতিছ কচোন কোনটোৱে পাতিছ তাৰমানে তহঁতি ক'ব বিচাৰিছ কি কোনো এটা স্বীকাৰ নকৰ কি কোনটোৱে পাত মাৰিছ হয় নাই হ'ব হ'ব চব সময়ত দেখা যাব এতিয়া তহঁতি মোক কথা এটা কচোন বা উত্তৰ দিবলৈ কাৰণে একদম ৰেডি হৈ আছ তাৰমানে তেতিয়াহ'লে কচোন দুয়ে দুয়ে যদি চাৰি হয় চাৰিয়ে চাৰিয়ে যদি আঠ হয় তেতিয়াহ'লে ওঠৰৰ লগত ঊনৈশ যদি যোগ কৰি দিয় তেতিয়াহ'লে কিমান হ'ব কিজানি ৰাতিপুৱা যেতিয়া হাগিব ওলাও নহয় পকৰ দি পাঁচ বুলি ওলাইও যাব পাৰে হয় নাই আমাৰ যোনবিলাক পূৰ্বপুৰুষ আছিল নহয় সেই সকলোবিলাক পূৰ্বপুৰুষ আগতে বান্দৰে আছিল তামুলীয়ে লিখিছিল আৰু তামুলীবিলাক বান্দৰ নহয় মানুহে আছিল ছাৰ আপোনাৰ হ'ব পাৰে আমাৰ কিন্তু একদম মানুহ আছিল আৰু তামুলী লিখিছিল ছাৰ হয় বগামূলা তই বোলে আজিকালি ক্লাছৰ একদম বহুত গালি গেলাচ পাৰি থাক চবকে
কোন সুরে বাচ্চা আপনা এটু কমপ্লেন দিছে ককসুন কোনে অভিযোগ দিছে ককসুন তাক কেলা মই যদি লক পান হয় একদম লেংটা করি করতি শুন লগাই পিনে গুটে সারিয়া দি ঘুরাম চিনি পোয়া নাই বইনে করলাবাই বা হি বুলে ক্লাসত বেয়া কথা নকয় সাসুন তার গালি গেলাস বিলাক আচ্ছা রমেন তো এফলাসুন আরম্ভ হয়ে গেল আর দে আ জলিয়া এই সময়টোৰ কাৰণে বাচ্চা আছিল ছাৰে মাতিব মই যাম ৰচনা গাই শুনাম দে দে আ জলিয়া গৈছে ছাৰ অক ছাৰ আচ্ছা তই আজি এটা ব্যতিক্ৰমী বিষয়ৰ ওপৰত ব্যাখ্যা কৰিব লাগিব হয় ছাৰ বিষয়টো কি ছাৰ তোৰ বিষয়টো হৈছে শ্বপিং মল আৰু দোকানৰ মাজৰ যোনটো পাৰ্থক্য সেইটো তই মোক ভালকে ব্যাখ্যা কৰি শুনা হে প্ৰভু আৰু কি কি কৰিব নালাগিব শ্বপিং মল আৰু দোকানৰ মাজৰ পাৰ্থক্য কেনেকে ব্যাখ্যা কৰিম মই ৰমেন পাইবি পাইবি ক চেষ্টা অসাধ্য একো নাই মানে নোৱাৰ বস্তু একোৱে নাই পাইবি পাইবি ক চেষ্টা অসাধ্য একো নাই ৰমেন নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ব্যাখ্যা কৰিব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ বৰ্তমান আধুনিক যুগত এই বিষয়টো বহুত বেছি চলন্ত বিষয় হৈ আছে কিন্তু এই বিষয়টো গভীৰতাত সোমোৱাৰ আগতে আমি জানি ল'ব লাগিব কি বিষয়টো কি আর বিষয়টো হৈছে আপোনাৰ শপিং মল আৰু দোকান দোকান মানে কি আপোনালোক সকলোৱে জানে কিন্তু মই আজি আপোনাক শপিং মলৰ যোনটো বিৱৰণটো আছে সেইটো দিব বিচাৰিছো মহান দাৰ্শনিক নিউটনে ভৱিষ্যৰ ওপৰত লেখা যোনখন গ্ৰন্থখন আছে সেই গ্ৰন্থখনত উল্লেখ কৰিছিল কি অব উপায় ৰচনৰ কি কলি নিউটনেতো গ্ৰন্থ লিখিছিল ভৱিষ্যৰ ওপৰত এটা গ্ৰন্থ লিখিছিল হে প্ৰভু কতে মৰো মই মই দেখিছো ছাৰ আপুনি নিউটনৰ বিষয়ে একোৱেই নাজানে সেইটো কাৰণে আপুনি সদায় মোক একদম কথা কোৱাৰ মাজতে ৰখাই দিয়ে এতিয়া আপুনি মনে মনে শুনি থাকক মই যি কথা কৈ আছো দে ক ক কি ক'ব বিচাৰিছ হয় ৰাইজসকল মহান দাৰ্শনিক বৈজ্ঞানিক আৰু ভৱিষ্যত যোনজনে পৰিকল্পনা কৰে তেখেতে নিজৰ গ্ৰন্থত লিখি গৈছিল কি এইটো যোনটো আপোনাৰ শ্বপিং মল বোলা বস্তুটো আছে সেই বস্তুটো ভৱিষ্যত এটা বৰ ডাঙৰ ইণ্ডাষ্ট্ৰীৰ নিচিনা আপোনাৰ ওলাই আহিব হয় ৰাইজসকল শ্বপিং মল এনেকুৱা এটা বস্তু নহয় যিটো বস্তুৰ ভিতৰত আপুনি এবাৰ সোমাই যোৱাৰ লগে লগে আপুনি যোনটো বস্তু ল'ব বিচাৰে সেই বস্তুটো নলৈ পিনে বেলেগ বস্তু আপুনি কিনি পিনে লৈ আনে আচলতে শ্বপিং মলটো এটা বিশাল দোকান হয় যিটো দোকানত সকলো সামগ্ৰী পোৱা যায় তাৰমানে সকলো বস্তু এটা বজাৰত যি যি বস্তু পোৱা যায় সকলোবিলাক বস্তু সেই একেটা জেগাতে আপোনাৰ পোৱা যায় সেইটো কাৰণে মানুহৰ যিহেতু কষ্ট নহয় বেলেগ বেলেগ জেগাত ঘূৰি ফুৰিব নালাগে এটা বস্তু বিচাৰি পিনে সেইটো কাৰণে সেই ডাঙৰ দোকানখনৰ ভিতৰত মানুহ সোমাই যায় আৰু লাষ্টত বাঁহ খাই পিনে ওলাই গুচি আহে এখন ডাঙৰ দোকান বনাইছে তাৰপিছত তাত জিলিক মিলিক লাইট লগাই দিছে আৰু জাক জমকীয় বস্তু চস্তু লগাই পিনে দোকানখনৰ নামটো সলনি কৰি পিনে মল কৰি পিনে এটা ফেঞ্চি নেম এটা দি পিনে মানুহবিলাকক একদম আকৰ্ষণ কৰিবলৈ কাৰণে একদম মাতি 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 আনিছে আপুনি যদি সাধাৰণ দোকান এটাত যায় সেই সাধাৰণ দোকানত আপুনি যদি কিবা এটা বস্তু বিচাৰে বা কিবা এটা সামগ্ৰী যদি বিচাৰে দোকানীটোৱে নিজে উলিয়াই দিয়ে একদম ধুনীয়াকৈ আপোনাক একদম বস্তুটো উলিয়াই দিয়ে দাম দৰ হয় তাৰপিছত বস্তুটো আপোনাক দিয়ে হাঁহি মুখেৰে আপোনাক পঠিয়াই দিয়ে কিন্তু শ্বপিং মলত আপুনি একো বস্তু আপুনি বিচাৰিবই নালাগে চব ওলমা থাকে আপুনি নিজে নিজে যাওক নিজে কষ্ট কৰক নিজে আপুনি বস্তুটো আনক আনি পিনে লাইন ধৰক লাইন ধৰি পিনে আপুনি পইচা দিয়ক দাম দৰ একো কথাই নাই একদম ফিক্স প্ৰাইচ যদি ল'ব মন আছে ল যদি তোৰ ক্ষমতা আছে ল নহ'লে কেলা ওলাই ইয়াৰ পৰা গোটেই শ্বপিং মলটোৰ ভিতৰত নিজে তলতলৈকে ঘূৰি ফুৰি থাকিব লাগিব তাৰপিছত বস্তুটো নিজে বিচাৰিব লাগিব দাম দৰটো একো কথাই নাই কাৰণ যোনটো দাম তাত লেখা থাকে সেইটো দামেই আপুনি দিব লাগিব তাৰপিছত আপুনি নিজে লাইন পাতিব লাগিব পইচা দিবলৈ কাৰণে তাৰপিছত লাইন পাতি পিনে আপুনি পইচা দিব শ্বপিং মলৰ নিচিনা ভিক্ষাৰী অনুষ্ঠান এখন পৃথিৱীত আপুনি ক'তো বিচাৰি নাপায় কাৰণ শ্বপিং মলত আপুনি যেতিয়া বস্তু চস্তু কিনিব কিনাৰ পিছত যেতিয়া আপুনি বস্তুখিনি লৈ যাব লাগিব এটা ঠোঙাত আপোনাৰ ভৰাই দিব যিটো ঠোঙাৰো পইচা লোৱা হয় হয় ৰাইজসকল আপোনালোকে সৰু দোকান এখনত যাওক যিখন দোকানত আপোনাৰ ওপৰত একো চাত তাত একো নাই একদম মানুহে যে বস্তা পাৰি পিনে যে দোকান দিয়ে সেনেকুৱা দোকানী এটাৰ ওচৰত আপুনি যাওক অকণমান জলকীয়া কিনক 10 টকা জলকীয়া কিনক সেই মানুহজনে আপোনাক ঠোঙা এটাৰ ভিতৰতে জলকীয়াখিনি সোমাই দিব সেই ঠোঙাটোৰ কাৰণে আপোনাৰ এক্সট্ৰা পইচা নলয় কিন্তু শ্বপিং মলৰ নিচিনা বিশাল এখন দোকানত আপুনি যেতিয়া সোমাই যায় তাত আপুনি যিয়েই বস্তু নলয় কিয় আপোনাৰ ঠোঙাটোৰো পইচা লয় সেইটোৱে সবতছে ডাঙৰ কথা ডিস্কাউণ্ট ডিস্কাউণ্ট বুলি আপোনাৰ বহুত প্ৰলোভন দিব কিন্তু আচলতে ডিস্কাউণ্ট বুলি একো বস্তুৱে নাথাকে আপুনি যদি সাধাৰণ হোলচেল দোকান এটাত যায় তাতছে কম দামত আপুনি বস্তুটো কিনি আনিব পাৰে কিন্তু আমাৰ মানুহবিলাক ইমানেই বেছি মডাৰ্ণ হৈ গৈছে কি শ্বপিং মলৰ ভিতৰত গৈ পিনেহে ধনীবিলাকক ধনী কৰি আছে কিন্তু দুখীয়াবিলাকৰ ওচৰত কোনো নাযায় কি কৰিব কিন্তু উপায় নাই কাৰণ মানুহৰ চৰিত্ৰ এইটোৱে যেতিয়া ধনী মানুহ এজন ওচৰত থাকে তেখেতৰ আগত আমি বাৰ্গেনিং কৰিব নোৱাৰোঁ কিন্তু দুখীয়া মানুহ এজনৰ ওচৰত আমি বাৰ্গেনিং কৰিব পাৰোঁ
মনৰ ভিতৰ হুমুৱাৰ লগে লগে যোনটো দাম লেখা আছে সেইটো দামতে আমি বস্তুটো কিনি পিনে আমি হাঁহি হাঁহি ওলাই গুচি আহোঁ। কিন্তু দুখীয়া মানুহ এজনৰ ওচৰত যেতিয়া আমি বজাৰ কৰিব যাওঁ, তেখেতে যোনটো দাম কয় তাত আমি বাৰ্গেনিং কৰোঁ। বাৰ্গেনিং কৰি পিনে যিমান কমাব পাৰোঁ সেই কমাবলৈ কাৰণে চেষ্টা কৰি থাকোঁ। ভাবি চাওক, আমি এটা কথা পাহৰি যাওঁ কি, সেই দুখীয়া মানুহজনে যোনজনে আপোনাৰ বেপাৰ কৰি আছে, সৰু এখন দোকান দি পিনে বেপাৰ কৰি আছে, তেখেতৰ এটা পৰিয়াল আছে, যিটো পৰিয়ালত তেখেতে পোহপাল দিব লাগিব। তেখেতে সেইটো জেগাত বজাৰ কৰিব আহিছে, তেখেতে সেইটো জেগাত বেপাৰ কৰিব আহিছে, কিমান টকা খৰচ কৰি পিনে অ'টোৰ পইচা দিছে, ৰিক্সাৰ পইচা দিছে, সেইবিলাক পইচা খৰচ কৰি পিনে আহি পিনে সেই জেগাডোখৰত বহি পিনে বেপাৰ কৰিছে। আৰু আমি এই ক্ষুদ্ৰ বেপাৰীৰ লগত বাৰ্গেনিং কৰোঁ, কিন্তু ডাঙৰ দোকানত আমি গ'লে আমি বাৰ্গেনিং কৰিবলৈ কাৰণে লাজ পাওঁ। বৰঞ্চ যোনটো ঠোঙাটো আছে সেই ঠোঙাটো 14 টকাটো আমি হাঁহি হাঁহি দি দিওঁ। গতিকে ৰাইজ, নিম্নটো আপোনালোকে নিজে কওক, শ্বপিং মলত বজাৰ কৰি পিনে ধনীক ধনী কৰিব নে দুখীয়া মানুহ এটাৰ ওচৰত বজাৰ কৰি পিনে তেখেতক সহায় কৰিব? ইমানখিনি কথা কৈ আৰু নিউটন মহাগুৰুৰ নাম লৈ মই মোৰ আজিৰ যোনটো ব্যাখ্যাটো আছে ইমানতে সামৰি মাৰিছোঁ। আও হৰি আও ৰাম। অ ছাৰ, ৰমেন, তই বহুত তথ্যগধুৰ কথা কিছুমান ক'লি, খুব ভাল লাগিলে দেই। যি কি নহওক, খুব ভাল লাগিলে তোৰ আজি ব্যাখ্যাটো। তহঁতি চব এতিয়া নিজৰ ঘৰা ঘূৰি যা, আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ।